हेलो फ्रेंड्स मोर चेनेलলৈ স্বাগতম জনাইছো মই আজি এই চাদৰখনত একেবাৰে কম সময়তে কেনেকৈ দহি বটিব পাৰি হেতু দেখাম চাদৰখনৰ মূৰ দুটা প্ৰথমতে মই সিলাই কৰি লৈছো মেচিনত আপোনালোকে মেচিন নাথাকিলে হাতেৰে সিলাই কৰি ল'ব পাৰিব দহি ডিজাইনটোহে মেইন হয় প্ৰথমতে চাদৰখনৰ মূৰ দুটা এনেকৈ মিলি ললো তাৰ পিছত দহি বটিবৰ বাবে চাদৰখনত ফুলৰ যি কালাৰ হোৱাইট কালাৰ আৰু পাৰ্পল কালাৰ এই দুটা গুলি ললো দহি বটিবৰ বাবে তাৰপিছত এটা মই নৰমাল গুলি লৈছো কাপোৰ সিলোৱা গুলি যি আৰু এটা বেজি লৈছো এই দুটা কালাৰৰ গুলি ফুটা প্ৰথমতে মই এই কপিখনত যিমান শকতকৈ লাগে দহিৰ মুঠি হিমান মেৰিয়াই লম এই মুঠি ফুটা কৰি লম দুইটা কালাৰ একেলগে তাৰপিছত মই এইটো নৰমাল যিটো গুলি কাপোৰ সিলোৱা গুলি হেতু মই বেজিত ভৰাই এনেকৈ ডাবল কৰি ভৰাই লৈছো লৈ 1 ইঞ্চি মান দূৰে দূৰে এনেকৈ মই দহি বটিবৰ বাবে ফুটাটো প্ৰথমতে এনেকৈ 3 বা 4টা গাঁঠি দি লৈছো এনেকৈ বেছি দীঘল গৈ লাগিলে 4টা 5টা 6টা মান গাঁঠি দিব পাৰে মই 4টা 5টাই গাঁঠি দিম এনেকৈ তেনেকৈ 1 ইঞ্চি মান দূৰে দূৰে মই দিম একটা জখতে আৰু এটা কৰি দেখাইছো এনেকৈ তাৰপিছত মই এনেকৈ গোটেইখন চাদৰতে এনেকৈ কৰি লম 1 ইঞ্চি মান দূৰে দূৰে 4-5টা গাঁঠি দি যাম এনেকৈ তেনেকৈ মই গোটেইখিনি কৰি লম এতিয়া মই ফুটা মুঠি এইখিনি ফুটা হয় মই দুইটা কালাৰ মিক্স কৰি ললো আপোনালোকৰ ইয়াতকৈ বেছি শকত কৰি লাগিলে ইয়াতকৈ বেছি কৰি লৈ ল'ব মোৰ ইমানখিনিয়ে জুখত ঠিক আছে এতিয়া দহি বটিব আৰম্ভ কৰিম এনেকৈ ফুটাৰ এনেকৈ ভাগটো এনেকৈ মেলি লম তাৰ মাজত ফুটাৰ মুঠিটো এনেকৈ দি দিম তাৰপিছত এই ফুটা দুটালে এনেকৈ গাঁঠি দিম একেবাৰে সহজ পদ্ধতি হয় এনেকৈ দুটা বা তিনিটা গাঁঠি দি দিম তাৰপিছত ফুটা দুই মুঠি এনেকৈ লক কৰিম লক কৰি হাতেৰে সমান কৰি লম তাৰপিছত বেজিত যিটো ফুটা ভৰাই দিছিলো ফুটাৰ থকা মূৰটোৰে এনেকৈ 3-4 পাক মান মেৰিয়াই দিম তাৰপিছত বেজিটোৰে এনেকৈ গাঁঠি দিম 3 বা 4টা গাঁঠি দিম ভালদৰে এনেকৈ গাঁঠি দিয়াৰ পিছত দহি মুঠি কেতিয়াও খুলি নাযায় তাৰপিছত বেজিটো এনেকৈ ভৰাই তলৰ ফালে দি উলিয়াই দিম তাৰপিছত প্ৰথম দহিটো যেনেকৈ বটিছিলো যিমানখিনি জোখত কাটিছিলো সিমানখিনি জোখতে দ্বিতীয় দহিটোত হিমানখিনি জোখতে কাটি লম এনেকৈ এতিয়া মই আৰু এটা কৰি দেখাম এনেকৈ খুটা মুঠি মই মিলি ললো যি দহি বটিবৰ বাবে যিটো কাঠি দি লৈছিলো তাত দুডাল খুটা আছিল এনেকৈ মিলি ললো তাৰ ভিতৰত এনেকৈ খুটা মুঠি দি দিলো তাৰপিছত এনেকৈ গাঁঠি দিম এটো সবতকৈ সহজ পদ্ধতি হয় দহি বটাৰ এনেকৈ দুটা গাঁঠি দি দিলো তাৰপিছত খুটা মুঠি এনেকৈ লক কৰি দিলো দি তাৰপিছত বেজিত থকা খুটাডালৰ আনটো মূৰেৰে এনেকৈ মেৰিয়াই 3 বা 4 পাক দিম তাৰপিছত বেজিটোৰে এনেকৈ গাঁঠি দিম এনেকৈ বেজিটোৰে গাঁঠি দিবলৈ একেবাৰে সহজ হয় এনেকৈ দুটা বা তিনিটা গাঁঠি দি দিম তাৰপিছত ভিতৰৰ ফালে ভৰাই এনেকৈ তলৰ ফালে উলিয়াই দিম তেতিয়া খুটাডাল দহিৰ লগত মিক্স হৈ যায় ধৰিব নোৱাৰে এডাল যে গুলিৰ খুটা হয় এনেকৈ তেনেকৈ মই গোটেইখিনি দহি বটি লম এয়া দহি বটাৰ হৈ গল দহি বটাৰ পিছত ইয়াৰ ফাইনেল লুক ভিডিওটো ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ নতুন ভিডিও পাবলৈ ভিডিওটো চোৱাৰ বাবে ধন্যবাদ